কৰিছিল হয় মই ইয়াতে আপোনাৰ সঞ্জীৱনী অন্নমত মই আপোনাৰ মেনেজাৰ কৰি আছো তো আজি আমাৰ সঞ্জীৱনী অন্নমৰ শুভাৰম্ভ তো আজি শুভাৰম্ভৰ কাৰণে মানে সকলোকে এনেকৈ একগোট হৈছে আৰু আপোনাৰ সঞ্জীৱনী যিখন অন্নম ইয়াতে আপোনাৰ যিখিনি আমাৰ বাঁহৰ বাঁহেৰে তৈয়াৰী গোটেইখিনি বস্তু ধৰি লওক ইয়াতে কোনো ৰং মানে ব্যৱহাৰ কৰা নাই তো মানে কি আপোনাৰ বাঁহ আৰু কাঠেৰে অকল মানে নিৰ্মিত হৈছে আৰু আকৰ্ষণ হিচাপে আমি মানে হাঁহৰ মাংস মানে যিখিনি থলুৱা ভাষাত মানে আপোনাৰ ঘৰুৱা ষ্টাইলত বনোৱা যায় তো সেনেকৈ আমি মানে ঘৰুৱা ষ্টাইলত চবখিনি খানা মানে আমি দিয়াৰ কাৰণে চেষ্টা কৰি আছোঁ সকলোকে মানে আশা ৰাখিলোঁ সকলোৱে আহিব তো এইখিনিয়ে আৰু ধন্যবাদ হয় এইটো মানে আপোনাৰ সকলোৱে এইটো মানে আশাবাদী যে মানে কি ধৰি লওক ঘৰুৱা ষ্টাইলত তেনেকুৱা এটা এখন মানে হোটেল এখন লাগে সকলোৱে এইটো বিচাৰে তো সেইকাৰণে আমি আৰম্ভ কৰিছোঁ সকলোকে লগ পাম আপোনালোকে আহিব আৰু এসাজ খাই যাব আমাৰ সঞ্জীৱনীৰ অন্নমত ভৱিষ্যতে আপোনাৰ যিখিনি আমাৰ ঘৰুৱা যিখিনি আমাৰ খাদ্য তো সবখিনি থাকিব মাটিমাহ মগুমাহ বা আপোনাৰ বুটৰ দাইল সবখিনি মানে আমাৰ থলুৱা ঘৰুৱা মানে ষ্টাইলত বনোৱা যাব